ৰাতিপুৱা উঠিয়ে মামুখন দেখিলে ভগৱান দেখা যেন লাগে। আৰু ইপিনে মোৰ ভণ্টি শুয়ে আছে, তাই বিচাৰি। তাইক জলদি জলদি উঠালো বিকজ আজি আমি ফুৰিব যাব লগা আছিলে। মায়ে ভাতত কি বনাইছে চাব যাওঁতে আহি গ'ল পেহীৰ ফোন। মানে বেয়া ফ্ৰেণ্ডশ্বিপ মোৰ মা আৰু পেহীৰ দেই, একদম কৈছো। মোৰ পিছে জিকা বইল আৰু আৰু পিটিকা বহুত ভাল লাগে। তাৰপিছতে মই লগৰজনীক মাতিব গ'লো বিকজ তাইও আমাৰ লগত গৈ আছিলে। মোৰ লগৰজনীৰ ৰুমৰ পৰা ভিউটো যে বহুত ধুনীয়া। আমাৰ কোন উঠি পালে এতিয়া? গুড মৰ্ণিং কৈ দে। গুড মৰ্ণিং। আজি কত যাম আমি ফুফু? পিনে আমাৰ মা গা পা ধুই আহি গল। মা কত ফুৰিব যাবা তুমি? জেগাটো কোৱাচোন। মেট্ৰ'ত উঠিবা? আইঅ দেখি, আমাৰ অসমততো মেট্ৰ' নাই, চ' মায়ে মেট্ৰ' উঠি পোৱা নাই। চ' আজি ভাবিছো মেট্ৰ' উঠাই কিনে উঠিছা নি দিল্লীত? অ, মায়ে বোলে দিল্লীত উঠিছে বোলে মেট্ৰ'ত। দিল্লীত উঠিছে? মুম্বাইত উঠিছে? বা মায়ে দুটা জেগাত উঠিছে, আকৌ মোতকৈ বেছি উঠিছে। ভাইটি মামা মই বকুলাইতে উঠিছিলো, আৰু দিল্লীত পাপা বাবু দুটা মই উঠিছো।